হেল্ল' ফিউচাৰ অফিচাৰ্ছসকল ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ নিউজ পেপাৰ মেইড চিম্পল চিৰিজ আজি চিৰিজটোত আমি ডিচকাছ কৰিবলৈ ওলাইছোঁ টুৱেণ্টি ফ'ৰ্থ অফ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ খুব ইম্পৰ্টেণ্ট কিছুমান কাৰেণ্ট এফেয়াৰ্চৰ টপিকছ যিবোৰ আমাৰ আহিবলগীয়া এ পি এছ চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ বাবে সহায় হ'ব বা গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে ঠিক আছে গতিকে আমি এটা এটাকৈ আজি টপিকবোৰ ডিছকাছ কৰি যাম আৰু মই কৈছোঁৱেই সদায় কৈ আহিছোঁ এতিয়া টপিকবোৰ আমি মেক্সিমাম যিমানখিনি হয় আমি পেলিমছৰ সহায় হোৱাকৈ আমি টপিকছখিনি চাই যাম ঠিক আছে আকৌ পেলিমছ এতিয়া আমাৰ অ'ভাৰ হৈ যাব তাৰপিছত আমি মেইনছৰ টপিকছবোৰ আমি ডিছকাছ কৰিম হ'ব চ' পলম নকৰাকৈ আৰম্ভ কৰোঁ আৰু এয়া কেছ কৰ্ছৰ বিষয়ে মই কৈছোঁৱেই আপোনালোকক আগতে বহুবাৰ তলত দুটাকৈ নাম্বাৰ ডিছপ্লে হৈ আছে এই নাম্বাৰ দুটাত কল কৰিলে আপোনালোকে ধুনীয়াকৈ দেখা পা মানে হেৰি কৰিব পাৰিব যিকোনো সবিশেষ জানিব লগা বস্তু আছে জানিব পাৰিব যেনেকৈ কৰ্চৰ ফিজটো কিমান হ'ব বা কি কি বস্তু প্ৰভাইড কৰা হ'ব ইয়াত চমুকৈ দিয়া আছে আৰু ভালকৈ আপোনালোকক বুজাই দিয়া হ'ব কাউঞ্চিলাৰ আছে কাউঞ্চিলাৰ আপোনাক বুজাই দিব ঠিক আছে ঠিক সেইদৰে তেচৰিযোৰ আমাৰ লঞ্চ হৈ গৈছে ওঠৰ জানুৱাৰীৰ পৰা টেস্ট সিজ সম চলিয়ে আছে গত টেস্ট সিজটা আপনারা এটলিষ্ট ঠিক আছে এইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ নিজৰ সেলফ ইভ্যালুশনটা নিজে কৰাটো অলপ দিগদাৰ হয় কিন্তু আমি টেস্টব যেটা কণ্ডাক্ট আমি দি এপেয়ার তেতিয়া আমি গম পাওঁ যে আমাৰ প্রিপেয়নটা কোনটো লেভেলত আছে কিমানখিনি বস্তু আমাৰ কাভার হৈছে কোনটো টপিকত আমি আকৌ আকিভাইজ করবল আছে সেই বস্তুখিনি আমি ইভ্যালুশনটা ভালক হৈ যায় ঠিক আছে গতি যদি সেলফ প্রিপেয়ারেশন কৰি আছে তেখেসল মই এডভাইজ করো যে আপনাদের টেস্ট সিজ্য এটলিষ্ট আপনাদের দিয়ক ঠিক আছে যেলাইনতো দিবেন আপনারা অফলাইনতো দিব পে আমার সেন্টার আই পেল দিব আপনাদের কোনো অসুবিধা নাই আৰু মই আর মনে কইসমআর সিটত আপনাদের কাইণ্ডলি চেষ্টা কৰিব যে ও এমআর সিটত আপনারা যাতে পাৰে পৰীক্ষাটো ঠিক আছে সো সে আপনাদের বহুত হেল্প হব মানে ঠিক আছে ওকে সো যাকালি আমি এটা কুয়েশন দিছিলোঁ দী হুড শ্বেয়াৰ দ্যা ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ লীগ নাইণ্টিন ফৰ্টি টু ফৰ্মেলিটি লঞ্চ ইণ্ডিয়ান নেশ্যনেল আৰ্মি আৰু কি আছিলে আনচাৰটো অপশ্যন নম্বৰ চি ৰাজবিহাৰী বোছ হয়নে অ'কে দেন পৰাক্ৰম দিৱস মই যোৱাকালি চমুকৈ কৈছিলোঁ আপোনালোকক পৰাক্ৰম দিৱসটো আমি কিয় চেলিব্ৰেট কৰোঁ সেইটো হ'ল নেতাজী সুভাষ চন্দ্ৰ বোছৰ যিটো বাৰ্থ এনিভাৰ্চাৰী বা জন্ম বাৰ্ষিকী তেখেতৰ জন্ম বাৰ্ষিকীটোক আমি পৰাক্ৰম দিৱস হিচাপে আমি চেলিব্ৰেট কৰোঁ হয়নে ঠিক আছে চ' অকণমান আমি ডিছকাছ কৰোঁ এইটো কিমান সংখ্যক বাৰ্থ এনিভাৰ্চেৰী আছিলে আমাৰ ওৱান টুৱেণ্টি চেভেন ঠিক আছে কালাৰটো চেঞ্জ কৰি লৈছোঁ অ'কে ছ' ওৱান টুৱেণ্টি চেভেন বাৰ্থ এনিভাৰ্চেৰী আছিলে নেতাজী সুভাষ চন্দ্ৰ বসৰ যিটোক আমি পৰাক্ৰম দিৱস বুলি চেলিব্ৰেট কৰোঁ অনাৰিং হিজ এনডিউৰিং লেগেচি এণ্ড কণ্ট্ৰিবিউশ্যনছ টু ইণ্ডিয়াজ ফ্ৰীডম ষ্ট্ৰাগল গতিকে সুভাষ চন্দ্ৰ বসুৰ বিষয়ে আমি পঢ়িছোঁৱেই আৰু পঢ়িবই লাগিব হয় নাই মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ শেষৰ ফালে তেখেতৰ বহুত ভূমিকা আছিলে হয়নে নহয় গতিকে তেখেত এটা বহুত ইম্পৰ্টেণ্ট ফিগাৰ হয় আমাৰ ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলৰ গতিকে এইখিনি বস্তু আমি ভালকৈ চাব লাগে নেতাজী সুভাষ চন্দ্ৰ বসুৰ পৰা কুৱেশ্যন অহাটো চান্স আছে কাৰণ ৰিচেণ্ট টাইমছত নেতাজী সুভাষ চন্দ্ৰ বসু বহুত নিউজত আছে ঠিক আছে তেওঁৰ কণ্ট্ৰিবিউশ্যনবোৰ আকৌ ৰিমেম্বাৰ কৰা হৈছে ঠিক আছে গতিকে নেতাজী সুভাষ চন্দ্ৰ বসুৰ পৰা এটা কুৱেশ্যন আহিব পাৰে ঠিক আছে পিলিমছত এইবাৰ বস্তুবিলাক অকণমান চাই যাব মই ইয়াত যিখিনি পাৰোঁ কভাৰ কৰিছোঁ আৰু অকণমান ডিটেইলছত আপোনালোকে ষ্টেণ্ডাৰ্ড বুক এখনৰ পৰা আপোনালোকে অকণমান চাই ল'ব ঠিক আছে চ' আৰ্লি এচিভমেণ্টছ এণ্ড এছপাইৰেশ্যনছ চৰি ইনছপাইৰেশ্যনছ চ' কি আছে ক্লিয়াৰ্ড ইণ্ডিয়ান চিভিল ছাৰ্ভিচ যিটো আজি আমি কি বুলি কওঁ আই এছ এক্সাম বুলি কওঁ ন ইউ পি এছ চি যিটো কণ্ডাক্ট কৰে চ' সেইখিনি সময়ত আমাৰ আছিলে ইণ্ডিয়ান চিভিল ছাৰ্ভিচ তেওঁ ঊনৈছশ ঊনৈছ চনত তেওঁ এই এক্সামটো ক্লিয়াৰ কৰিছিলে হি ৱাজ এ বিৰোক্ৰেট বা চিভিল ছাৰ্ভেণ্ট আছিলে হয়নে ঠিক আছে দেন ইনফ্লুৱেঞ্চ বাই ৰামকৃষ্ণ পৰমাংস এণ্ড বিবেকানন্দ এই ৰাম কৃষ্ণ পাৰমাংসই কি এষ্টাব্লিছ কৰিছিলে কমেণ্ট ছেকশ্যনত মোক জনাবচোন মই বিবেকানন্দৰ বিষয়ে কৰোঁ দে কৰাইছিলোঁ হয়নে যিটো আমাৰ নেশ্যনেল ইউথ ডে আছিলে চেলিব্ৰেট কৰে যে ঠিক আছে তেতিয়া মই এই কথাটো কৈছিলোঁ আপোনালোকে অকণমান মোক কমেণ্ট জনাবচোন যে ৰামকৃষ্ণ পৰমহংসই কি এষ্টাব্লিছ কৰিছিলে ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট এই ইনষ্টিটিউশ্যন কিখন বহুত ইম্পৰ্টেণ্ট হয় দেই আপোনালোকে ছ'চিয়েল ৰিফৰ্মছ মুভমেণ্টটো ভালকৈ চাব মই কৈয়ে আছোঁ আপোনালোকক তাৰপৰা কুৱেশ্যনছ আহিব কিন্তু ঠিক আছে দেন এক্টিভ রোল ইন ফ্রিডম স্ট্রাগল সো ফ্রিডম স্ট্রাগল কেনেকুৱা রোল আছিলে এক্টিভ রোল আছিলে এনে কি কৰিছিলে পার্টিসিপেটেড ইন নাইন্টিন থাৰ্টি সল্ট সত্যাগ্ৰহ যিটো সল্ট সত্যাগ্ৰহ হৈছিলে নাইনটিন তেওঁ পার্টিসিপেট কৰিছিলে আর এই সল্ট সত্যাগ্ৰহটো কোনে কন্ডাক্ট করেছিল মোকেন্ট জনাব লাগে ঠিক আছে দেন অপজিশ্যন টু গাৰ্ভ গান্ধী ইৰৱিন পেক্ট নাইনটিন থাৰ্টি ওৱানত এই গান্ধী ইৰৱিন পেক্ট এখন আছিলে যেতিয়া আই এন চিত ছৰি যেতিয়া চি ডি এম চৰ্থাৎ চিভিল ডিছ'বিডিয়েঞ্চ মুভমেণ্ট যেতিয়া গান্ধীজীয়ে ষ্টাৰ্ট কৰিলে ঊনৈছশ ত্ৰিছ চনত তাৰপিছত তেওঁক এৰেষ্ট কৰা হৈছিলে তেওঁ ইয়াৰ জেলত আছিলে হয়নে ঠিক আছে ছ' তাৰপিছত কি হ'ল তেওঁক ইৰৱিনে সেইখিনি সময়ত কি কৰিলে এখন পেক চাইন কৰিবৰ কাৰণে ক'লে যিখন পেকটোত কিছুমান ক্লজেছ আছিলে আৰু সেইখিনি বস্তু কোনে অপ'জ কৰিছিলে নেতাজী সুভাষ চন্দ্ৰ বোছে অপ'জ কৰিছিলে ঠিক আছে গান্ধী আৰু ব'চৰ আইডিঅ'জিকেল আইডিঅলজিকেল কিছুমান ডিফাৰেঞ্চ আছে আপোনালোকে সেইখিনি অকণমান চাব লাগিব মেইনছৰ পাৰ্চপেক্টিভত ডিৰেক্টলি সুধিব পাৰে ঠিক আছে ঠিক সেইদৰে যেনেকৈ লাষ্ট ইয়াৰ মেইনছত সুধিলে নেকি ৰবীন্দ্ৰনাথ টেগৰ আৰু গান্ধীজীৰ ৰিলেশ্যনটো সুধিছিলে মানে ছ' তেনেকুৱাকৈ গান্ধী আৰু ব'চ যিটো আইডিঅলজিকেল ডিফাৰেঞ্চ আছিলে সেইটো সুধিব পাৰে ঠিক আছে দেন লিডাৰশ্বিপ ইন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ চ' তেওঁ দুবাৰকৈ কি আছিলে আই এন চিৰ প্ৰেছিডেণ্ট আছিলে ভেৰি ইম্পৰটেণ্ট হয় নাইণ্টিন থাৰ্টি ফ'ৰ যিটো হৰিপুৰা ছেয়ন আৰু নাইণ্টিন থাৰ্টি নাইৰ যিটো ত্ৰিপুৰী চেচন দুবাৰকৈ তেওঁ হৈছিলে আই এন চিৰ প্ৰেছিডেণ্ট আৰু এই ত্ৰিপুৰী চেচনটো বহুত ইম্পৰ্টেণ্ট হয় এই ত্ৰিপুৰী চেচনটোত তেওঁ আধাতে আই এন চিৰ পৰা তেওঁ ৰিজাইন কৰিছিলে ঠিক আছে তেওঁ এই গোটেই টাৰ্মটো কমপ্লিট নকৰিলে আৰু তাৰপিছত এজন নতুনকৈ প্ৰেছিডেণ্ট ইলেক্ট কৰা হৈছিলে সেই প্ৰেছিডেণ্টজনৰ নামটো কি ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে ছ' আপোনালোকে মোক কমেণ্ট ছেকশ্যনত সেইটো বস্তু জনালে হ'ল নাইণ্টিন থাৰ্টি ওৱান থাৰ্টি নাইনত যেতিয়া সুভাষ চন্দ্ৰ বোছে ৰিজাইন কৰিলে আই এন চিৰ পৰা তাৰপিছত কোনজন ব্যক্তিক নতুনকৈ আই এন চি প্ৰেছিডেণ্ট হিচাপত ইলেক্ট কৰা হৈছিলে ভেৰি ইম্পৰটেণ্ট হয় ঠিক আছে এলাইনিং উইথ কংগ্রেস লেফটিং কংগ্ৰেছৰ যিটো যে আছিলে তাত তেওঁ অকণমান কি কৰিছিলে মানে এলাইনিং মানে তেওঁ জড়িত আছিলে বুলি আমি পাৰোঁ হয়নে ফৰ্মেশ্যন অব দ্য ফৰৱাৰ্ড ব্লক এই ফৰৱাৰ্ড ব্লকট কোনে এষ্টাব্লিছ করেছিল বহুতবাৰ সুধিছে এইটো ঠিক আছে ফাউন্ডেড টু ইউনাইট পলিটিকেল লেফ ইন যিখিনি যেখানে আছিলে সেই লেফ্টৰ মানুহখিনিক তেওঁ অলপ লেফ্ট বা আমিন যিটো লেফ্ট আইডিয়লজি ৰাইট উইং আৰু লেফ্ট উইং বুলি দুটা বস্তু আছে নহয় গতিকে লেফ্ট উইং আইডিয়লজিটো তেওঁ অকণ বিলিভ কৰিছিলে ঠিক আছে আৰু লেফ্ট উইঙৰ লগত যিখিনি মানুহ বিলিভ কৰে সেইখিনি তেওঁ বেংগলৰ যিখিনি মানুহ আছিলে পলিটিকেল লিডাৰ সেইখিনিৰ লগত তেওঁ এটা মধুৰ সম্পৰ্ক আছিলে ফ'কাছ অন ৰিজনেল ছাপ'ৰ্ট ঠিক আছে এই ফৰৱাৰ্ড ব্লকটো সেইটো কাৰণে তেওঁ এষ্টাব্লিছ কৰিছিলে ঠিক আছে ফৰৱাৰ্ড ব্লক কোনটো চনত এষ্টাব্লিছ কৰিছিলে মোক ইয়াৰটো কমেণ্ট ছেকশ্যনত জনাব লাগে ঠিক আছে কোনটো ইয়ারত রিভাইভাল অফ দ্য ইন্ডিয়ান ন্যাশনাল আর্মি সো আইএনএ আইএনএ বিষয়ে আমি কালি অাইছিলাম আই এনএস্টাবলিশ ইন সিঙ্গাপুর নাইনটিন ফর্টি থ্রি সো আইএনএ রিএস্টাবলিশ করা হল ঠিক আছে সেটা আমি গম পালো কিন্তু এস্টাবলিশ কোনে কৰিছিলে সেই বস্তু মোক কমেন্ট সেকশনত জানাব ঠিক আছে কমেন্ট এন আইএনএ কোনে কৰিছিলে করেছিল নাইণ্টিন মই কৈ যোৱাকালিও কৈছিলোঁ আপোনালোক এইট্টিন এইট্টি ফাইভৰ পিছত যিখিনি ইভেণ্ট হৈছে গোটেইকেইটা ইভেণ্ট ইম্পৰ্টেণ্ট হয় এটা এটা ইভেণ্ট আমি ভালকৈ চাব লাগিব ঠিক আছে নাইণ্টিন ফৰ্টি চেভেনৰ পৰা চৰি এইটিন এইট্টি ফাইভৰ পৰা নাইণ্টিন ফৰ্টি চেভেন কিমান হয় অলমষ্ট আমাৰ ছিক্সটি থ্ৰী ইয়াৰ্ছমান হয় এই ছিক্সটি থ্ৰী ইয়াৰ্চৰ যিখিনি ইভেণ্ট গোটেইখিনি ইম্পৰ্টেণ্ট হয় বিশেষকৈ নাইণ্টিন জিৰ' ফাইভৰ পিছত যিখিনি হ'ল সেইখিনিতো আৰু ইম্পৰ্টেণ্ট হয় ঠিক আছে কাৰণ এইট্টিন এইটি ফাইভৰ পৰা নাইণ্টিন নাইণ্টি ফাইভ নাই নাইণ্টিন জিৰ' ফাইভলৈকে খুব বেছি একো ইভেণ্ট হোৱা নাছিলে আই আই এন চি ফৰ্মেশ্যন হ'ল বাছ দুই এটা ইম্পৰ্টেণ্ট পইণ্ট আছে কিন্তু মেইন নাইণ্টিন জিৰ' ফাইভৰ পিছত যিখিনি ইভেণ্ট হ'ল সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' নাইণ্টিন জিৰ' ফাইভৰ পৰা নাইণ্টিন ফৰ্টি চেভেন মানে ফৰ্টি টু ইয়াৰ্ছৰ চাবই লাগিব অলপো স্কিপ কৰিব নোৱাৰে ঠিক আছে চ' এই ইণ্ডিয়ান নেশ্যনেল আৰ্মি কোনে বনালে সেইটো মোক আপোনালোকে কমেণ্ট চেকশ্যনত জনাব লাগে দেন বোস এজ সুপ্রিম কমান্ডার আছিলে কোনে আই এন এর সুপ্রিম কমান্ডার আসছিল হয় না দেন প্রভিনসিয়াল বনাইছিলে আৰু আই এছ কেম্পেইন সো প্ৰভিঞ্চিয়েল গভর্নমেন্ট এখন তাত ফর্ম কৰিছিলে কোট সিঙ্গাপুরত ঠিক আছে দেন এছ বেটেল ইন ইম্ফল এণ্ড বার্মা নাইন্টিন নাইণ্টি ফৰ এই ইম্ফল বেটেলের ওপৰত এটা কুৱেশ্যন আহিছিলে ঠিক আছে কুয়েশন তো মানে এই পিপিটি দিয়া নাই মই এই কুৱেশ্যনটো আপোনালোকক হোৱাটছএপ আৰু টেলিগ্ৰাম যিটো গ্ৰুপ আছে আমাৰ তাত মই কুৱেশ্যনটো শ্বেয়াৰ কৰিম আপোনালোকে কুৱেশ্যন অকণ চাবচোন বহুত ধুনীয়া কুৱেশ্যন এটা আহিছিলে ইম্ফল বেটেলৰ ওপৰত ঠিক আছে চ' আপোনালোকে গম পায় ন যেতিয়া ৱৰ্ল্ড ৱাৰ টু চলি আছিলে জাপানে ইনভেট কৰিছিলে হয়নে আমাৰ চ' আৰু জাপানক সহায় কৰিছিলে একচুৱেলি ব'ছে সুভাষ চন্দ্ৰ বোছে কাৰণ কিয় তেওঁ বিচাৰিছিলে যদি জাপানৰ লগত ব্ৰিটিছাৰ্ছবিলাকৰ কাজিয়া চলি আছিলে চ' তেওঁ এই ম্যানমাৰৰ পৰা কৰিডৰৰ পৰা ম্যানমাৰৰ যিটো কৰিডৰ সেই কৰিডৰটোৰ পৰা এনেকুৱাকৈ নৰ্থ ইষ্ট হৈ পেলাই যদি তেওঁ মেইনলেণ্ড ইণ্ডিয়াত জাপান আৰ্মীক সোমাই দিব পাৰে তেতিয়াহ'লে কি হ'ব এখন টু ফ্ৰণ্ট ৱাৰ হ'ব টু ফ্ৰণ্ট ৱাৰ মানে কেনেকুৱা হ'ব ব্ৰিটিছৰ কাৰণে এখন টু ফ্ৰণ্ট ৱাৰ হ'ব কাৰণ আফটাৰ নাইনটিন ফৰ্টি টু কুইট তিনি মুভমেণ্টৰ পিছত আমাৰ ইণ্ডিয়াত যিটো স্বাধীনতা যিটো সংগ্ৰাম সেইটো এটা বেলেগ লেভেলত গুচি গৈছিলে মানে যে এতিয়া আৰ পাৰ ত' য' যাব কি আমাৰ মহাত্মা গান্ধীয়ে কৈছিলে নহয় ডো অ'ৰ দাই চ' ডো অ ডাই হৈ গৈছিলে সেই চিটুৱেশ্যনটো চ' নাইণ্টিন ফৰ্টি টুৰ পিছত ব্ৰিটিছাৰ্ছ ব্ৰিটিছাৰ্ছবিলাকৰ কাৰণে ইণ্ডিয়াত থকাটো বহুত বেছি এটা প্ৰত্যাহ্বানৰ সন্মুখীন হৈ গৈছিলে ঠিক আছে চ' তেতিয়া কি কৰিলে বছে ভাবিলে যিটো আমাৰ বহুত ভাল অপৰচুনিটি হয় যে আমি যদি যিখিনি জাপান জাপানিজ আৰ্মী আছে তেওঁলোককো যদি আমি সিফালে ইনভেট কৰিব দি দিওঁ তেতিয়া জেপানী ব্ৰিটিছাৰ্ছবিলাকে ইণ্ডিয়ানছখিনিৰ লগতো ফাইট কৰিব লাগিব আৰু জেপানিজখিনিৰ লগতো ফাইট কৰিব লাগিব ফলত কি হ'ব আমি ইজিলি ইণ্ডিপেণ্ডেঞ্চটো পাই যাম তেওঁলোকে ইজিলি আমি ডিফিট কৰি দিম তাৰপিছত তেওঁলোকক আমি ইয়াৰ পৰা খেদি পঠিয়াম চ' সেইটো আছিলে বেচিক আইডিয়া ঠিক আছে গতিকে সেইটো ছাকচেছফুল নহ'ল যিয়ে নহওক বাৰু ঠিক আছে দেন লিগেচি এণ্ড কমোমৰেশ্যন ফিচাৰ্ছ অন ষ্টেম্পছ এণ্ড কইন তেওঁৰ নামত কিছুমান ষ্টেম্প বা কইনছ হেৰি কৰা গৈছিলে হয়নে দেন ৰিনাউন ফৰ গিভ মি ব্লাড এণ্ড আই উইল গিভ ইউ দ্য ফ্ৰীডম তুম মোৰ যে খুন্দো মে তুমি আজাদি ডুংগা হয়নে খুব ধুনীয়া এটা ডাইলগ কৈছিলে ঠিক আছে গিভ মি ব্লাড এণ্ড আই উইল গিভ ইউ ফ্ৰীডম দেন মিস্ত্ৰী ছাৰাউণ্ডিং ব'চ ডেথ গতিকে এইটো এটা মিস্ত্ৰী হৈয়ে থাকিল আজিও আমি নাজানো তেখেতৰ প্লেন ক্ৰেছত ডেথ হোৱা বুলি যদিও কয় তেওঁ জাৰ্মানীলৈকে গৈ আছিলে চাগে ন য়েছ জাৰ্মানীলৈকে তেওঁ ট্ৰেভেল কৰি থাকোঁতে তেওঁৰ বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছিলে কিন্তু সেইটো এটা কনস্পাইৰেচি থিয়ৰী বুলি কয় যিয়ে নহওক বহুত এটা মিস্ত্ৰী হৈ আছে আজিৰ দিনত কোনো ক'ব নোৱাৰে যে সঁচাকৈ সুভাষ চন্দ্ৰ বসৰ ডেথ হৈছিলে নে সেই প্লেন ক্ৰেছটোত নে তেও বহুত বহুতে কয় যে প্লেনখনত তেও নাছিলেই এনেক বহুত থিওৰি আছে কিছমান আজি লকে আমি হেই থিওৰিটো সলভ কৰিব কোনো নোৱাৰিলে তো জি এনক বৰ মিষ্টিজ ডেট হৈ থাকিলে দেন প্লেন ক্ৰেচ হৈছিলে 18 আগষ্ট 1945 অট এন এনডিউৰিং কনস্পিৰেচি থিওৰি এটা কনস্পিৰেচি থিওৰি আছিল তেখেতক হত্যা কৰাটা হৰজন্ত্ৰ কৰা হৈছিলে ঠিক আছে তো ট্ৰেনুৱাকৰ বহুতে কয় তো জি এনক বৰ এটা মিষ্টি হৈ থাকিল আজিউ আৰু হেতু সাগে মিষ্টি হৈ থাকিব কেতিয়ো ছ'লভ নহ'ব যেনে লাগে হয়নে গতিকে এইখিনিয়ে আছিলে সুভাষ চন্দ্ৰ বসুৰ বিষয়ে আমি চমুকৈ অকণমান আলোচনা কৰিলোঁ তেখেতৰ বিষয়ে ইমান দুটা বা তিনিটা শ্লাইডত আলোচনা কৰিলে কেতিয়াও শেষ নহয় হয়নে নহয় এইখন ইমানজন ইম্পৰ্টেণ্ট ফিগাৰ চ' সেইটো কাৰণে আপোনালোকে অকণমান আজি সুভাষ চন্দ্ৰ বসুৰ বিষয়ে অকণমান চাই ল'ব ঠিক আছে নেক্সট টপিকটোলৈ আমি আগবাঢ়িছোঁ সেইটো হ'ল এ টুৱেণ্টি থ্ৰী এ আইচবাৰ্গ চ' এইটো কিয় নিউজত আহিছে আমি অকণমান আলোচনা কৰোঁ হয়নে আইচবাৰ্গ আইসবার্গ মানে আইসতা ডাঙৰ আমি টুকুৰা বুলি কব হয়নে ঠিক আছে এ টুৱেণ্টি থ্ৰী এ দ্য এণ্ড লাৰ্জেষ্ট এন্ড এইটো আইসবার্গ ডিৰেক্টলি পেলিমছত আহিব পাৰে ঠিক আছে কারণ ক্লাইমেট চেঞ্জৰ ওপৰত বহুত কুৱেশ্যন আহি আছে হয়নে পেলিমছ হওক মেইনছ হওক গতিকে এ টুৱেণ্টি থ্ৰী এ এই নামটো শুনিলে জেনেৰেলি মানুহে গেছ কৰিব নোৱাৰিব যিটো আইচবাৰ্গ বা কিবা হয় বুলি ঠিক আছে গতিকে এইটো ৱৰ্ল্ডৰ অ'ল্ডেষ্ট আৰু লাৰ্জেষ্ট আইচবাৰ্গ হয় ব্ৰ'ক অফ ইন আণ্টাৰ্কটিক কোষ্ট ইন এইটিন নাইণ্টি ছিক্স ঠিক আছে কি হৈছে কাৰেণ্টলি নিয়েৰলি ফৰ ফ'ৰ থাউজেণ্ড স্কুৱাৰ কিলোমিটাৰ ইন চাইজ ইট কণ্টেইনছ এবাউট ওৱান ট্ৰিলিয়ন টানছ অফ ফ্ৰেছ ৱাটাৰ টুৱা ইজ দ্য চাইজ অফ গ্ৰেটাৰ লণ্ডন গতিকে ইমান বৃহৎ এটা আইচ বাৰ্ক হয় ঠিক আছে এইটো এ টুৱেণ্টি থ্ৰী এ নামটো মনত ৰাখিব হা আফটাৰ বিন বিং ষ্ট্ৰাক অন দ্য চি বেড ফৰ ডি কেটছ এ টুৱেণ্টি থ্ৰী এ ষ্টাৰ্টেড মুভিং ইন টু থাউজেণ্ড টুৱেণ্টি টু চ' এইটো কি হ'ল এইটো ব্ৰ'ক হৈ গৈছিলে হয়নে এণ্টাৰ্কটিক অ'শ্যনত এইটো মই ৰেডমাৰ্ক কৰি দিওঁ ৰ'ব এক ছেকেণ্ড অ'কে এইটোৱেই হৈছে এ টুৱেণ্টি থ্ৰী এ ঠিক আছে দেন কি কৈছে এইটো মুভিং হোৱা ষ্টাৰ্ট কৰিছে বুলি কৈছে তেওঁলোকে ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইট ব্ৰোক ফ্ৰী ইট ব্ৰক ফ্ৰী এণ্ড ইজ কাৰেণ্টলি ড্ৰিফটিং বিটুইন এলিফেণ্ট আইলেণ্ড এণ্ড দ্য চাউথ অৰ্কে আইলেণ্ড চ' এই আইলেণ্ড দুটা ক'ত আছে এইটো এলিফেণ্ট আইলেণ্ড ঠিক আছে এইটো এলিফেণ্ট আইলেণ্ড আৰু চাউথ এইটো আইলেণ্ডটো ইয়াত মেনচন নাই ন দেন এইটো হ'ল জইন জইন ভেলী আইলেণ্ড হয়নে ঠিক আছে চ' এই লোকেশ্যনটো ইম্পৰ্টেণ্ট হৈ গ'ল এতিয়া ইয়াৰ ওচৰে পাঁচৰে এতিয়া কাৰ টেৰিটৰী হয় এইখিনি চাব লাগিব আমি ঠিক আছে গতিকে এই এলিফেণ্ট আইলেণ্ড আৰু চাউথ অৰ্কনিয়ে আইলেণ্ড এই দুটা বস্তু কাৰ টেৰিটৰী হয় এইটো আমি চাব লাগিব অকণমান হা আজি আপোনালোকে মেপ ষ্টাডি কৰিলে এইটো বস্তু চাই ল'ব এইটো কোনখন কাণ্ট্ৰীৰ আণ্ডাৰত আছে ठीक है ड्रिफ्टिंग हुआ से मैं ठीक है इम्लिकेशन अफ ग्लोबल सी एक्सपीरियंस एन एंटार्टिक एक्सपीरियेन्स एंड इक्विवेलेंट टू अफ टन थाउजेंड अफ इट्स मासेस द कंसर्न लाइज इन द क्यूमुलेटिव इफ़ेक्ट्स अफ आइसबर्ग কালভিং এন্ড আইস সেলফ মেল্টিং সে বস্তু মানে আগতে বহুবার কোথাও যে এই আইসব আর্টিক ওয়েশন আর এন্টার্টিক ওয়েশন আইস আছে এখানে যদি মেল্ট হয়ে যায় কি হব বেগ একো নয় মেল্ট হয়ে যাওয়া মানে পানি হয়ে যাব আর পানি হওয়া মানে সি লেভেল রাইজ লগে কি হব আমার যা কোস্টেল নেশন আসে বা আইলেন্ড নেশন আসে সেই কি হব সিঙ্ক হয়ে যাব ডুবি যাব হয় না সিম্পল কি হবো সুনামির দরে এনেকা ধরনের হব হবো হয় না আকো বাড়ি যাব মই কৈছিলোঁ দুহেজাৰ এটা ৰিপ'ৰ্টত কৈছিলে যে টু থাউজেণ্ড ওৱান হাণ্ড্ৰেডৰ ভিতৰত কি হ'ব মুম্বাই চিটিখন ছাবমাৰ্চ হৈ যাব বুলি কৈছিলে হয়নে ডুবি যাব কিয় কাৰণ তেওঁলোকে প্ৰেডিক্ট কৰিব পাৰিছিলে যে যিটো হাৰত ক্লাইমেট চেঞ্জ হৈ আছে এই আৰ্টিক আৰু এণ্টাৰ্টিকৰ পৰা গোটেই আইচবিলাক মেল্ট হ'ব আইচবাৰ্গবোৰ ভাঙি যাব মেল্ট হ'ব আৰু তাৰপিছত কি হ'ব আইচ চি লেভেল ৰেষ্ট কৰিব আৰু চি লেভেল ৰেষ্ট কৰিলে ডেফিনেটলি এনেকুৱা ধৰণৰ কোষ্টেল লক্ষ্বীপ আইলেণ্ড তাৰপিছত আমাৰ আন্দামান এণ্ড নিকোবাৰ মালদ্বীপ চেচেলছ মাডাগাছকাৰ এনেকুৱা ঢেৰ আইলেণ্ড আছে আইলেণ্ড নেশ্যন আছে ইণ্ডোনেছিয়া আছে হয়নে গতিকে এই নেশ্যনছবোৰ কি হ'ব ডুবি যাব নোহোৱা হৈ যাব হয়নে ঠিক আছে গতিকে সেইটো কাৰণে এটা খুব কনচাৰ্ণৰ বিষয় হয় সেইটো আমাৰ কাৰণে আৰু এই এক্সাম্পলটো আমি মেইনছত লিখিব পাৰিম এ টুৱেণ্টি থ্ৰী এ যিটো আমি কৰিলোঁ এইটো বস্তু আমি মেইনছত আনচাৰত লিখিব পাৰিম ক্লাইমেট চেঞ্জৰ ওপৰত কুৱেশ্যন আহিলে ঠিক আছে ইফ দিজ লছে ছাৰপ্ৰাইজ গেইনছ ফ্ৰম স্ন'ফল ইট কুড ইম্পেক্ট গ্ল'বেল চি লেভেলছ সেই কথাখিনিকে ইয়াত কোৱা আছে ঠিক আছে চ' পিলিমছ প্ৰেক্টিচ কুৱেশ্যন এটা দিছোঁ সেইটো কি হয় এনেকুৱাকৈ কুৱেশ্যনটো ডেফিনেটলি পিলিমছত সুধিব পাৰে ঠিক আছে অফেন মেনচন ইন নিউ যিটো কি হয় গতিকে এনেকুৱাকৈ এ টুৱেণ্টি থ্ৰী এ দিলে জেনেৰেলি মানুহে এইটো প্ৰেডিক কৰিবই নোৱাৰিব এইটো কি বস্তু হয় হয়নে গতিকে সেইটো বস্তু আপোনালোকে আনচাৰটো কমেণ্ট ছেকশ্যনত ছাবমিট কৰিলেই হ'ল দেন নেক্সট টপিকটোত আমি আগবাঢ়িছোঁ সেইটো হ'ল আছামছ ব্ৰেভ হৰ্ট লাচিত বৰফুকন গতিকে লাচিত বৰফুকনৰ বিষয়ে আৰু ইমাননো ক'ম আমি হয়নে দ্য ইউনিয়ন হোম মিনিষ্টাৰ শ্ৰী অমিত শ্বাহ লঞ্চ দ্য বুক আছামছ ব্ৰেভহাৰ্ড লাচিত বৰফুকন এখন কিতাপ বহুত ইম্পৰ্টেণ্ট হয় ভেৰি ভেৰি ইম্পৰটেণ্ট ফাইভ ষ্টাৰ মই দিছোঁ ফাইভ ষ্টাৰ দিছোঁ মই এইটো এই বুকখন ডেফিনেটলি সুধিব পাৰে ফিলিমছত নাইণ্টি নাইন পাৰ্চেণ্ট চান্স আছে যে কি নাম হ'ল কাৰণ ইউনিয়ন মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া ৰিচেণ্টলি যে আহিছিলে আহোঁতে কামাণ্ডো যিটো বেটেলিয়ন আছিলে সেইটো এপইণ্টমেণ্ট লেটাৰ যিটো পাছিং আউট পেৰেড আছিলে চৰি সেই পাছিং আউট পেৰেডৰ সেইখিনি সময়ত আহিছিলে আহোঁতে এই বুকখন তেওঁ লঞ্চ কৰিলে ঠিক আছে কি নাম আছে আছামছ ব্ৰেভ হাৰ্ড লাচিত বৰফুকন ইন গুৱাহাটী ঠিক আছে কিতাপখন কোনে লিখিছে সেইটো আমি চাম লগতে মই এটা কুৱেশ্যন আপোনালোকক সুধিছোঁ এন ই চি নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল এন ই চিৰ হেড কোৱাৰ্টাৰ ক'ড আছে সেইটো মোক কমেণ্ট চেকশ্যনত জনাব লাগে কাৰণ এই কুৱেশ্যনটো এ পি এছ চি টু থাউজেণ্ড টুৱেণ্টি ওৱানত চাগে আহিছিলে ম'ষ্ট প্ৰবল দেই এন ইচিৰ হেড কোৱাৰ্টাৰ ক'ড আছে আৰু আৰু এন ইচি কোনটো ইউনিয়ন মিনিষ্ট্ৰীয়ে লীড কৰে বা কোনটো ইউনিয়ন মিনিষ্ট্ৰীৰ মিনিষ্টাৰজন চেয়াৰপাৰ্চন হয় সেই বস্তুটো মোক কমেণ্ট চেকশ্যনত জনাব লাগে ইয়াৰ চেয়াৰপাৰ্চনজন কোন হয় ঠিক আছে চেয়াৰপাৰ্চনজন কোন হয় আৰু হেড কোৱাৰ্টাৰটো ক'ড আছে বহুত ইম্প'ৰ্টেণ্ট হয় লগতে এষ্টাব্লিছ কোনটো ইয়াৰত হৈছিলে অ'কে এই তিনিটা বস্তু মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব লাগে ছ' এই বুকখন কি হ'ল ইভেন লঞ্চ অফ দ্য বুক আছাম ব্ৰেভেষ্ট লাচিত বৰফুকন সেইখন লিখিছে অৰূপ কুমাৰ দত্ত বহুত এজন প্ৰমিনেণ্ট ৰাইটাৰ হয় অসমৰ ঠিক আছে বহুত কেইখন বহুতকেইটা এৱাৰ্ড তেওঁ পাবলৈ সক্ষম হৈছে অৰূপ কুমাৰ দত্ত নিউজত প্ৰত্যেক বছৰে থাকে গতিকে অৰূপ কুমাৰ দত্ত ডাঙৰীয়াই এই কিতাপখন লিখিছে পাব্লিছ বাই ষ্টেট গভাৰ্মেণ্ট কোনে পাব্লিছ কৰিছে অসম চৰকাৰে পাব্লিছ কৰিছে ট্ৰাঞ্চলেটেড ইন টু টুৱেণ্টি ফ'ৰ ইণ্ডিয়ান লেংগুৱেজ এই বস্তুটো ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন তেওঁলোকে বনাবৰ কাৰণে চেষ্টা কৰিব আৰু বনালে তেওঁলোকে এই বস্তুটো দি দিব চ' টুৱেণ্টি ফ'ৰৰ জেগাত কি দিব প্ৰবেবল চান্স আছে টুৱেণ্টি টু লেংগুৱেজ দিব পাৰে কিয় কাৰণ টুৱেণ্টি টু লেংগুৱেজ আমাৰ কনষ্টিটিউচনৰ এইট স্কেডল পেঞ্চন আছে হয়নে গতিকে এই টুৱেণ্টি ফ'ৰটা তেওঁ লেংগুৱেজত এই কিতাপখন তেওঁ পাব্লিশ কৰিছে ঠিক আছে বহুত ইম্পর্টেন্ট হয় এইটো সো এই কিতাপখন মনত ৰাখিব আপোনালোকে দেই আসাম ব্ৰেভেষ্ট লাচিত বৰফুকন ৰিটেন বাই অৰূপ কুমাৰ দত্ত এণ্ড ট্ৰান্সলেটেড ইন টু টুয়েটি ফোর ইন্ডিয়ান দেন মেঘালয় ষেট এন্থেম গতিকে মেঘালয়ে কি কৰিছে ষ্টেট এন্থেম বা ৰাজ্যিক যিটো চং সং তেওঁলোকে ওকে আফটার ফিফটি টু ইয়েৰ্ছ অফ ষ্টেটহুড চিফ মিনিষ্টাৰ কৰ্ণেট চাংমা ৰিলিজড মেঘালয় ষ্টেট এনথেম গতিকে ফিফটি টু ইয়েৰ্ছ হোৱা বুলি কৈছে গতিকে মই এটা কুৱেশ্যন আপোনালোকক সুধিবলৈ বিচাৰিছোঁ যে মেঘালয়খনক কেতিয়া ফুল ফ্লেজেড ষ্টেট ঘোষণা কৰা হ'ল কোনটো ইয়েৰত ইয়েৰ উইথ ডেট ইয়েৰ উইথ ডেট মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব লাগে বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে তাৰপিছতে আমাৰ কি হৈছিলে দিছপুৰখনক অসমৰ ৰাজধানী পতা হৈছিলে কাৰণ আগতে ৰাজধানীখন ক'ত আছিলে শ্বিলঙত আছিলে ঠিক আছে গতিকে কোনটো ইয়াৰত আৰু কোনটো ডেটত কি কৰা হৈছিলে মেঘালয়খনক ষ্টেট সুধ দিয়া হৈছিলে ইম্পৰ্টেণ্ট হয় মেঘালয়ৰ লগতে আৰু কেইখনমান ষ্টেট হৈছিলে এই যি ষ্টেটবিলাকৰ যে ফৰ্মেশ্যনবিলাক হৈছিলে ইয়াৰ পৰা এটা কুৱেশ্যন আহিছিলে এ পি এছ চি সুধিছিলে চ' সেই কুৱেশ্যনটো মই আজি আপোনালোকক প্ৰেক্টিছৰ কাৰণে দিম চ' ওচৰত তাত আপোনালোকে গম পাব যে কেনেকুৱা ধৰণৰ কুৱেশ্যনছ তেওঁলোকে সুধি আছে ঠিক আছে গতিকে মই যে বস্তুবোৰ কৈ আছোঁ এইটো এনে কোৱা নাই মানে খুব প্ৰবেবল বস্তু হয় সেইটো কাৰণে মই কৈ আছোঁ ঠিক আছে দেন মেঘালয়া ৱাজ ফ্ৰম জানুৱাৰী টুৱেণ্টি ফাৰ্ষ্ট নাইনটিন চেভেণ্টি টু ইয়াত কভাৰ কৰাই আছে ন চৰি দেই চ' জানুৱাৰী টুৱেণ্টি ফাৰ্ষ্ট নাইণ্টিন চেভেণ্টি টুত কি হৈছে মেঘালয় ফ্ৰম হৈছিলে ছেপাৰেটিং ফ্ৰম আছাম ডিউৰিং ইন্দিৰা গান্ধী ষ্টেন ইয়াৰ এজ এ প্ৰাইম মিনিষ্টাৰ চ' অসমৰ পৰা অসমখন সাত ভনী ৰাজ্য বুলি কৈছিলে হয়নে নহয় চ' অসমৰ পৰা কাৰ্বত হোৱা প্ৰথম ৰাজ্য কোনখন আছিলে সেইটো কমেণ্ট চেকশ্যনত জনাবচোন অসমৰ পৰা ছেপেৰেট হোৱা প্ৰথমখন ফাৰ্ষ্ট ষ্টেট কোন কোনখন আছিলে ফাৰ্ষ্ট ষ্টেট কোনখন আছিলে ঠিক আছে সেইটো মোক কমেণ্ট ছেকশ্যনত জনাবচোন দেন নেইল হাৰ্বাৰ্ড নংখিং ফাউণ্ডাৰ অৱ শ্বিলং চেম্বাৰ কয়াৰ কম্প'জ দা এনথম গতিকে এই ব্যক্তিজনে কি কৰিছিলে ফাউণ্ডাৰ অফ শ্বিলং চেম্বাৰ কয়াৰ বহুত এটা ফেমাছ হেৰি গ্ৰুপ হয় এইটো তেওঁলোকে পাৰ্ফৰ্ম কৰে বহুত বহুত জেগাত হয়নে আমাৰ নামটো শুনিছে চাগে শ্বিলং চেম্বাৰ কয়াৰ বুলি চ' তেখেতসকলে কম্প'জ কৰিছে এই এনথেমটো ইণ্ডিজিনিয়াছ ইনষ্ট্ৰুমেণ্ট বাই ছামাৰ চল্ট এণ্ড নক পান্তে ঠিক আছে ছামাৰ চল্ট এণ্ড নক পান্তে ইয়াত ইউজ কৰিছে দেন কি কৈছে দ্য এনথেম ইনক্লুজ ইকুইটেবল লিকল রিপ্রেজেন্টস দ্য খাসি গারো পিপল রেসপেক্টিং দ্য শেয়ার আইডেন্টি অফ দ্য লেন্ড অফ ইটস পিপল গো খাসি গারো আর জয়ন্তীও আছিলে সো খাসি আর গারো য পপুলেশন আছে তেখসল য মানে কন্ট্রিবিউশন হোক বা তাদের মানে এই খাসি জায়গাখিনি বা গারো এরিয়া খিলি পেলো আপনার হেসে গাৰু খাচী যেনে তিনিখন হিলছ মিলি পেলাই একচুৱেলি মেঘালয় হিলছ ফৰ্মেশ্যন হৈছে বা মেঘালয় ষ্টেটখন ফৰ্মেশ্যন হৈছে গতিকে সেই তিনিটা ট্ৰাইবছকে তেওঁলোকে ইয়াত বেছিকৈ এই গানটোত মানে প্ৰাধান্য দিছে হয়নে দেন ইনকৰ্পৰেটছ ইণ্ডিজিনিয়াছ ৰিডমচ লাইক চিং চেৰিয়াং যিটো খাচী হয় এণ্ড দামা দামা গাৰুবিলাকো কৈছে এণ্ড ফিউজেজ লোকেল ৱৰ্ডছ এণ্ড মেলডিজ লোকেল ৱৰ্ডছ খাচী বা গাৰু ৱৰ্ডছ তেওঁলোকে ইউজ কৰিছে আৰু লোকেল মেলডিজ কিছুমান তেওঁলোকে গানটোত ইউজ কৰিছে এডহেৰেঞ্চ টু দ্যা মেঘালয় ষ্টেট লেংগুৱেজ এক্ট টু থাউজেণ্ড ফাইভ এখন যেনেকৈ অসমতো এখন লেংগুৱেজ এক্ট পাছ হৈছিলে কেতিয়া হৈছিলে মোক কমেণ্ট ছেকশ্যনত জনাবচোন আছাম লেংগুৱেজ এক্টখন কোনটো ইয়াৰত পা পাছ হৈছিলে ঠিক আছে ইংলিছ খাচী এণ্ড গাৰো আৰ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট গতিকে গাৰো খাচী তেওঁলোকৰ অফিচিয়েল লেংগুৱেজৰ লগতে কি হয় ইংলিছটো তেওঁলোকৰ অফিচিয়েল লেংগুৱেজ হয় ঠিক আছে অ'কে অসমৰ যিটো ষ্টেট এনথেম সেই ষ্টেট এনথেমটো কোনে লিখিছিলে ঠিক আছে সো এই স্টেট এন্থেমটা কোনে লিখিছিলে আর ফার্স্ট কত পাবলিশ হয়েছিল এখন মেগাজিনত পাবলিশ মেগাজিন নাম কি আসলে ঠিক আছে কোনে লিখিছিলেন নামটো মোক লাগে কমেন্ট সেকশন আপনাকে দিব নেম টু কোনখন মেগাজিনত ঠিক আছে কোন মেগাজিনত পাবলিশ ইয়ার টু লাগে এইকেইটা বস্তু আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাব চাওঁ আজি বহুত কেইটা বস্তু মই কমেণ্ট চেক্নত জনাব দিছোঁ আৰু গোটেইকেইটা বস্তু ইম্পৰ্টেণ্ট হয় ঠিক আছে এইবিলাকৰ পৰা কুৱেশ্যন এভৰি ইয়েৰ সুধি আছে ঠিক আছে সেইখিনি বস্তু আপোনালোকে মোক কমেণ্ট চেকশ্যনত জনাব অসমৰ ষ্টেট এন্থামটো কোনে লিখিছিলে আৰু কোনখন মেগাজিনত পাব্লিছ হৈছিলে আৰু কোনটো ইয়েৰত পাব্লিছ হৈছিলে ঠিক আছে ভেৰি ইম্পৰটেণ্ট অ'কে গতিকে ইয়াৰ ৰিলেটেড এটা জিঅগ্ৰাফিকেল কুৱেশ্যন এটা দিছোঁ এই কুৱেশ্যনটো আপোনালোকে ছল্ভ কৰি পেলাই আনচাৰটো কমেণ্ট ছেকশ্যনত দি দেই হ'ল ঠিক আছে চ' এইটো টপিক ৰিলেটেড এইখিনি বস্তুৱেই আছিলে আমি খুব ইম্পৰ্টেণ্ট টপিকছকেইটাই লৈছোঁ আজি আমি হয়নে চ' ইমানখিনি আছিলে আজি আমাৰ ভিডিঅ'টিত আৰু এনেকৈ ভিডিঅ'টোত আপোনালোকে সহযোগ কৰি থকাকক বহুত ভাল লাগিছে সহযোগ কৰি থকাৰ বাবে গতিকে মই কিছুমান বস্তু আপোনাক দিম বুলি কৈছিলোঁ আৰু সেই বস্তু যেতিয়া মই ভাবি আছোঁ যে কেনেকৈ দিওঁ আপোনালোকক ডাইৰেক্টলি পি ডি এফটো চেণ্ড কৰোঁ নে মই এটা ক্লাছ হিচাপত কৰোঁ ৰেকৰ্ডেড ফৰ্মত ফৰ্মতে চ' সেইটো মই চিন্তা চৰ্চা কৰি আছোঁ খুব সোনকালে মই আপোনালোকৰ মাজত লৈ আনিম কিবা এটা কৰি পেলাই হ'লেও আপোনালোকৰ মাধ্যমত মই লৈ আনিম সেইখিনি ঠিক আছে যিখিনি মই কৈছিলোঁ সেইখিনি মই দি দিম আপোনালোকক ঠিক আছে এইটো উইকোতে মই চেষ্টা কৰিম অকণমান ক্লাছবিলাক ইফাল সিফাল হৈ আছে মোৰ সেইখিনি অকণমান মিলাই পেলাই মই টাইমটো মিলাই পেলাই আপোনালোকক দি দিম ঠিক আছে মষ্ট প্ৰব্লি হয়তো মই ৰেকৰ্ডেড যেনেকৈ এম এন এম এছটো দি আছোঁ তেনেকুৱাকৈ হয়তো ম'ষ্ট প্ৰব্লি আপোনালোকক দিম মই কণ্টেণ্টখিনি আৰু পি ডি এফটো লগালক মই গ্ৰুপত দি দিওঁ আমাৰ তিন সেই হোৱাটছএপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে থাকি থাকিলে হ'ল মই তাত দি দিম কণ্টেণ্টখিনি ঠিক আছে ছ' আজিলৈ ইমানখিনি আছিলে নেক্সট ভিডিঅ'ত আমি পুনৰ লগ পাম তেতিয়ালৈ ভালকৈ পঢ়ি থাকক আপোনালোকে ৰিভাইজ কৰি থাকক ঠিক আছে তেতিয়ালৈ বহুত বহুত ধন্যবাদ